অসম অৰুণাচল সীমান্তৰ বৰডুমচা কুজু পথাৰত অনুষ্ঠিত বিহু আখৰা বহাগ বিহুলৈ মাজত মাথো এপশেক বাকী ৰাজ্যৰ চৌদিশে এতিয়া বহাগ বিহুক আদৰা ব্যাপক প্ৰস্তুতি অসম অৰুণাচল সীমামূৰীয়া বৰডুমচাৰ কুজু পথাৰত অসম গণ পৰিষদৰ ভাতৃ সংগঠন অসম যুৱ পৰিষদ তিনিচুকীয়া জিলা সমিতি মাৰ্ঘেৰিটা যুৱ পৰিষদৰ যুটীয়া উদ্যোগত আৰু অসম গণ পৰিষদ তিনিচুকীয়া জিলা সমিতি মাৰ্ঘেৰিটা বিধান পৰিষদ তথা কুজু পথাৰবাসীৰ ৰাইজৰ সহযোগত যোৱা 18 মাৰ্চৰ পৰা অনুষ্ঠিত হোৱা বিহু নাচ হুঁচৰি ঢোলবাদন পেঁপা গগনা আৰু জেং বিহু আখৰা দেওবাৰে সামৰণি পৰে সামৰণি অনুষ্ঠানত আখৰাত অংশগ্ৰহণ কৰা শিশুসকলৰ মাজত বিহু নাচ প্ৰতিযোগিতা অনুষ্ঠিত কৰা হয় ডিগবয়ৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট অল আছাম নিউজ 30